Hello everyone, welcome to CSAP IS Academy. Today we are going to analyze the important newspaper articles from all those important newspapers of our examination point of view. That is the Hindu, the Indian Express, Assam Tribune, and also the Assamese newspapers of 25th of February 2025. So the first news is related to the Chumur Binandini, যোৱাকালি হৈ গ'ল in the Horu Hoja Stadium, which is related to the T tribe community. That is the কে তোকে বান্ধি দেলাই হিলো কি দিল কি খোপা হায় রে I personally congratulate all those T-type community on success of this great event. Okay, but এইটো আমাৰ examination point of view পৰা বহুত important. That is যিহেতু বিহু ফেষ্টিভেল চেম গ্ৰাউণ্ডতে হৈ গৈছে বা বিহু ডেন্স অ'কে তো তেনেকৈ আমি কি কৰিছোঁ এইবাৰ ঝুমুৰ ডেন্স ঝুমুৰ বিনন্দিনী তাত কোন আহিছিলে আৰু প্ৰাইম মিনিষ্টাৰ অলছ' ভিজিটেড this mega event কিমান আছিলে 8,000 performers symbolizes 200 years of Assam's tea industry and industrialization. তো টি ইণ্ডাষ্ট্ৰীৰ লগত ৰিলেটেড টি টাইপ কমিউনিটি তো অল দ'জ হিষ্ট্ৰিজ যোন আহিছিলে ডেট ফ্ৰম ঝাৰখণ্ড ৱেষ্ট বেংগল সেইটো ছাইডৰ পৰা এণ্ড টি ইণ্ডাষ্ট্ৰিজ যিটো অসমৰ স্বাভিমান অসমৰ পৰা এৰাউণ্ড 52% টি প্ৰডাকশ্যন অফ দ্য ইণ্ডিয়া ইজ ফ্ৰম অনলি ফ্ৰম আছাম ঠিক আছে তো সেইটো ছাইডৰ পৰা এই ডেন্স দিছ ফেষ্টিভেল এণ্ড দিছ কালচাৰ ইজ ইম্পৰ্টেণ্ট from GS Paper 5 Assam Art and Culture point of view. Okay, so what is Chumur Binandini? It is a grand cultural event. Okay, যেটো হৈছিলে in the Horu Hojai Stadium. Grand cultural event showcasing Chumur, a traditional folk dance. Car the tribe community of Assam. That কি হৈছিলে? It is a welfare measure of Assam tea types. That is the tribe specific initiative. That is 15,000. Support for pregnant women in tea gardens and also 350 Ayushman Arogya Mandirs in the tea gardens for healthcare, 100 model tea garden schools which are already established. Tar logote atatke important hetu hoise that is 3% of reservation of OBC will now be from only tea tribe youth in those as per Article 16 of the Indian Constitution. তাৰ লগতে 25,000 of self-employment assistance. Okay, তো এইখিনি is the most important fact. Okay, যিটো আমি ডেন্সটোৰ ফেষ্টিভেলৰ লগত বা ডেন্স ফৰ্মটোৰ লগত ৰিলেটেড কৰি আমি এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা চাম তো দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্টছ প্লাছ বনাছেছ ফৰ আছাম ট্ৰি কৰ্পৰেশ্যন ৱৰ্কাৰ্ছ টু ইম্প্ৰুভ লাইভলিহুডছ যেনেকৈ যোৱাকালি আমি এটা নিউজ কভাৰ কৰিছিলোঁ ফৰ টেকনিকেল ডিফিকাল্টিছ এইটো আজি আপলোড হৈছে তো যোৱাকালি ভিডিঅ'টোত কি আছিলে যে আমাক মাইণ্ডলেছ টইল নালাগে আমাক ইন'ভেশ্যন লাগে স্পেচিয়েলি ৰিলেটেড টু দ্য ৱৰ্কাৰ্ছ তো ছেম ইয়াতো অলছ' সেইটো ইমপ্লিমেণ্ট হয় দেট ইজ মাইণ্ডলেছ টইল নালাগে ইন দ্য টি ইণ্ডাষ্ট্ৰি অলছ' ৱৰ্কাৰ্ছবিলাক কি লাগে ইন'ভেশ্যনৰ কাৰণে স্পেচ দিব লাগে তো দিছ অলছ' উই কেন কানেক্ট উইথ দিছ নিউজ যেনেকৈ ইট ইজ আছাম কমিশ্যন অফ 200 years of industrialization যেনেকৈ ৰবাৰ্ট ব্ৰুচ ফাৰ্ষ্ট আহিছিলে উই ডিছকভাৰ দি টি তো তাৰ পৰা আমি এইখিনি ৰিলেট কৰিব পাৰোঁ তাৰ লগত Next, the T tribe of Assam, it is a cultural and socio-historical significance. The T tribe related, okay. Then cultural significance of কি থাকিব ঝুমুৰ ডান্স টুসু পূজা এণ্ড কৰম পূজা অ'কে তো কৰম পূজাটো অলৰেডি আমি ষ্টেট হলিডে হিচাপে ৰিকগনাইজ হৈছে তো কি কি পূজা আছে টি ট্ৰাইব ৰিলেটেড টুসু পূজা এণ্ড কৰম পূজা তো কেতিয়া প্ৰিলিমছৰ এনেকুৱা কুৱেশ্যন আহে যে এই দিছ ইজ ৰিচুৱেলছ বা এই পূজা এইটো কোনটো ট্ৰাইবৰ লগত ৰিলেটেড তো টুসু পূজা এণ্ড কৰম পূজা ইজ ৰিলেটেড টু দ্য টি ট্ৰাইব এইটো অলৰেডি APSC প্ৰিলিমছত আহি গৈছে ঠিক আছে তো পাৰফৰ্মেঞ্চ দিজ আৰ উইমেন আৰ প্ৰাইমেৰিলি ছিংগাৰ্ছ এণ্ড ডেন্সাৰ্ছ ৱাইল মেন প্লেইং ইনষ্ট্ৰুমেণ্ট লাইক মাদল কি আছে ইয়াত মাদল থোল থাক ফ্লুটছ এণ্ড চিম্বেলছ অ'কে ট্ৰেডিশ্যনেল এটায়াৰ ইনক্লুডছ ৰেড এণ্ড হোৱাইট শাৰীজ ফৰ উইমেন অ'কে তো এনেকুৱা কুৱেশ্যন কেতিয়াবা আহে যে এইখিনি এই দিজ instruments related to which dance or which tribes etc. So এইখিনি আছিল related to the Chomur and T tribe. But there is some significance that is the cultural revival and diplomacy. Of course, socio-economic upliftment. আমি জানো যে নৰ্থ ইষ্টাৰ্ণ গোটেই পাৰ্ট কি আছিলে ইন দিছ 80s 90s ইনচাৰ্জেঞ্চিত আছিলে বিকজ অফ দিছ ইনচাৰ্জেঞ্চি আৰু লোকেল গ্ৰুপছ ৰিভিলিয়াছ গ্ৰুপছ তাৰ কাৰণে কি হৈছিলে ডেভেলপমেণ্ট স্থিৰ হৈ গৈছিলে ষ্টেগনেণ্ট হৈ গৈছিলে বাট এট প্ৰেজেণ্ট কি কোৱা গৈছে যে বিকজ অফ সেইটোৰ এণ্ডিঙৰ কাৰণে আমি কি পাইছোঁ এতিয়া আমি আপলিমেণ্টৰ কাৰণে স্পেচ পাইছোঁ প্লাছ এডভান্টেজ আছাম 2.0 তাৰ লগত ৰিলেট বা এক্ট ইষ্ট পলিচি
দেন ডিফেন্স কৰিডৰ যিখিনি কথা হৈ আছে, দিছ অল আৰ পুচিং টুৱাৰ্ডছ দ্য ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট এণ্ড ইকনমিক ডেভেলপমেণ্ট অফ আছাম এজ ৱেল এজ দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ অফ India. Okay, let's move to the next news. Next news is related to the current state of RTI, that is Right to Information Act. But etia ki hoise scenario is just different as per the article in the Hindu newspaper. Ki hoise that RTI is now the right to deny information. It is not right to information, it is right to deny information. To kyo koa hoise eneke? Because it empowered them to seek information from government with dignity and respect. But ki hoise eta government have some facts or processes or mechanisms through which they are denying giving information related to many things. Okay, so in going into the depth, one used to crack skin ami first janilo what is RTI and why RTI is important. RTI is important because in democracy, who is the real king? We, the people of India. We, the people of India, are the real king, which are solemnly resolved to constitute India into a sovereign, socialist, secular, democratic republic. Okay, but executive, legislative, and judiciary, tar logot eta organ ki hai je media. This is the only source through which we can know what is happening inside the government. Okay, but in case of India, our press freedom index is too poor. It is around 160 in 180 countries. 180 খনৰ 160 নম্বৰ ৰেংকিঙত আছে ইণ্ডিয়াছ প্ৰেছ ফ্ৰীডম ইণ্ডেক্স। ডেট ইজ এক্সিকিউটিভ লেজিছলেটিভত কি হৈ আছে একজেক্টলি ক'লৈ অহা নাই, ডেমক্ৰেচি ৰিপাব্লিক পাব্লিকৰ ওচৰলৈ অহা নাই। দেয়াৰ ফৰ উই নিড এন এনাডাৰ মেকানিজিম, ডেট ইজ ৰাইট টু ইনফৰমেশ্যন এক্ট। ঠিক আছে, ৰাইট টু ইনফৰমেশ্যন এক্ট আহিল, বাট ৰাইট টু ইনফৰমেশ্যন এক্ট অহাৰ পিছত কি সমস্যা হৈছে, গভৰ্ণমেণ্টে এইটো ফিল হৈছে যে যিটো মেকানিজিম আছিলে ডেট অল দোজ ৱৰ্কিং ষ্টাইল অফ দ্য গভৰ্ণমেণ্ট সেইটো কি হৈছে এক্সপ'জ হৈছে। যদি চবেই চব ইনফৰমেশ্যন বিচাৰে দেন গভৰ্ণমেণ্ট মেকানিজিমছবিলাক কি নকৰিব, ভালকৈ ফাংচন নকৰিব। য়েছ, অফক'ৰ্ছ এভৰি ইনফৰমেশ্যন কেন নট বি গিভেন। যেনেকৈ আমাৰ ছিকিউৰিটি এজেঞ্চিছবিলাক আছে, ছাপ'জ ইডিজ, আইবিজ, তো তাৰ পৰা আমি ইনফৰমেশ্যন লোৱাটো ইট ইজ নট এথিকেলি কাৰেক্ট। ঠিক আছে, তো সেইটো ছেকশ্যন বুজি ল'ব পাৰে, বাট ডিনাইং গিভিং ইনফৰমেশ্যন ইন এভৰি ছেকশ্যন ইজ নট এথিকেল, ইট ইজ নট এ ডেম'ক্ৰেটিক আইডিয়া। তো in this line we can say that a gradual erosion of the right to information act KTR pura hoise, it is weakening information commissions. তো as per the RTI act কি ফৰ্ম কৰা গৈছিলে চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন, আৰু তাৰ আণ্ডাৰত কি থাকিব ইনফৰমেশ্যন কমিশ্যনাৰ্ছবোৰ থাকিব। বাট ইনফৰমেশ্যন কমিশ্যনাৰৰ কি হৈছে অল দ্য চেলাৰিজ, এলাৱেঞ্চেছ, পষ্টিং, টেনিউৰ, নাও ইট উইল বি লুক আফটাৰ বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট। and it has a low case disposal rates, that is high court judge bilage kiman dispose kore 2500 cases annually, but RTI commissioners handle fewer। RTI commission le tar olop mane tatke bahut kom ki kore handle kore, and it is given simplicity of RTI cases, each commissioner should clear at least 5000 annually, but iman nahe। and delays and growing pendency, low mandate 30 days also, and this returned RTI into right to history as delays made information useless. Suppose আজি মই কিবা এটা ইনফৰমেশ্যনৰ কাৰণে গভৰ্ণমেণ্টক চিক কৰিলোঁ, যদি গভৰ্ণমেণ্টে মোক 6 মাহ এবছৰ পিছত সেই ইনফৰমেশ্যনটো দিয়ে, তো এট টুডেজ ডেট ইট ইজ ইউজলেছ। ঠিক আছে, ফৰ এক্সাম্পল ইফ আই এম আস্কিং ফৰ দ্য APSC কাট অফ দিছ ইয়াৰ, এইবাৰ কাট অফ কিমান গৈছে মই যদি বিচাৰোঁ, আৰু এপিছলি মোক 5 বছৰ পিছত দিয়ে ইনফৰমেশ্যন, দিছ ইজ ইউজলেছ ফৰ মি, কাৰণ এই বছৰৰ কামটো হৈয়ে গ'ল। তো সেইটো পইণ্ট ইয়াত দিয়া গৈছে। এণ্ড ডিলেজ গ'য়িং পেণ্ডেঞ্চি, তো তাৰ লগত এটা কোটছ আছিলে ডেট জাষ্টিছ ডিলেইড ইজ জাষ্টিছ ডিনাইড। তো গিভিং ইনফৰমেশ্যন ডিলে ইজ নট এজ লাইক ইনফৰমেশ্যন নিদিয়াৰ নিচিনা। অ'কে, এণ্ড উইক ইনফৰ্চমেণ্ট অফ RTI এক্ট। অ'কে, তো ইয়াৰ লগত কি আহিব এতিয়া জুডিচিয়াৰী ৰিলেশ্যন আহিব, ডেট RTI এক্ট এণ্ড জুডিচিয়াৰী। তো জুডিচিয়াৰী ক'ব দিছ ইজ কনষ্টিটিউশ্যনেল, দিছ ইজ নট কনষ্টিটিউশ্যনেল। তো সেই হিচাপত যদি আমি চাওঁ, তো জুডিচিয়েল ইণ্টাৰপ্ৰিটেশ্যন চেঞ্জিং দ্য RTI ফ্ৰেমৱৰ্ক কি দিছে, ডেট হাই কোৰ্টছ ৰুল ডেট Section 8 exams must be interpreted strictly. Okay, Section 8 যেটো exemptions আছে that must be interpreted strictly, and parliament intended that the most information should be accessible. তো তাৰ আণ্ডাৰত কি আহিলে ফাৰ্ষ্ট কেছ CBSE and ANR ভাৰ্চেছ আদিত্য বন্দ্যোপাধ্যায় এণ্ড ORS কেছ। তো তাত কি অবজাৰ্ভ কৰা গ'ল, দ্য হাই কোৰ্টছ কি কৈছিলে প্ৰথমতে, that Section 8 exemptions were narrow expectation,
Section 8 narrow expectation asile. Supreme Court ki korle tar logot disagree korle and stating may not be correct approach. Aru court koise je it warned against RTI being misused for unnecessary demand. So the unnecessary demand kan RTI misuse kora jay, you have to look after upon it. And there are negative impact of the judgment. Key negative impact policy that the ruling implied RTI was a burden rather than a right. Yes, RTI কেতিয়াবা কি হয় এজ এ বাৰ্ডেন ফিল হয় ৰেডাৰ দেন এ এক্ট। যদি সব কামৰ মই বাৰে বাৰে ইনফৰমেশ্যন দি থাকিব লাগে দেন অফক'ৰ্ছ মোৰ এফিচিয়েঞ্চিটো কি আহিব হেম্পাৰ পৰিব। এণ্ড ইট ছাজেষ্টেড দ্য RTI কুড অবষ্ট্ৰাক্ট নেশ্যনেল ডেভেলপমেণ্ট এণ্ড হাৰমনি। এণ্ড দিছ জাষ্টিফাইড উইথহল্ডিং ইনফৰমেশ্যন এণ্ড ডিছকাৰেজ RTI এক্টিভিজম। অ'কে, RTI এক্টিভিজম মানে কি কৰা গৈছে লাহে লাহে ডিমটিভেটিং টুৱাৰ্ডছ দ্য RTI মানে চিকিং ইনফৰমেশ্যন, মানে ইনফৰমেশ্যন লোৱাৰ পৰা লাহে লাহে কি কৰা হৈছে ডিমটিভেট কৰা হৈছে। যেনেকৈ যিকোনো ছিষ্টেম যদি কিবা মই এটা আখুৱা দেখিছোঁ, আখুৱাটো জনাব লাগে, তো কমিশ্যন মানে মেকানিজিমটো ইমান কমপ্লেক্স কৰি দিয়া যায় যাতে মই এপ্লিকেশ্যনখন ফাইল কৰাতে মোৰ বহুত টাইম যায়। তো মই এবাৰ দুবাৰ যদি মই এপ্লিকেশ্যন ফাইল কৰোঁতে বহুত প্ৰব্লেম পাওঁ দে নেক্সট বাৰৰ পৰা মই নকৰোঁ। দিছ ইজ এ ডিমটিভেটিং ইফেক্ট। অ'কে, তাৰপিছত আহিব আমাৰ দ্য পাৰ্চনেল ইনফৰমেশ্যন ৰেষ্ট্ৰিকশ্যন। তাত এটা কেছ আছে, দিছ ইজ দ্য গিৰিশ ৰামচন্দ্ৰ দেশপাণ্ডে ভাৰ্চেছ দ্য চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন এণ্ড ORS। তো সেই কেছত কি দিয়া গৈছে, এন RTI এপ্লিকেণ্ট শুড শ্বট ৰেকৰ্ড অফ ডিচিপ্লিনাৰী একশ্যন এণ্ড ফিনেন্সিয়েল ডিটেইলছ অফ এ পাব্লিক চাৰ্ভেণ্ট। এন RTI এপ্লিকেণ্ট শ্বট ৰেকৰ্ডছ অফ ডিচিপ্লিনাৰী একশ্যন এণ্ড ফিনেন্সিয়েল ডিটেইলছ অফ এ পাব্লিক চাৰ্ভেণ্ট। আৰু সেইটো কি কৰি কোৱা গৈছে, ডেট ৰিকুৱেষ্ট ৱাজ ডিনাইড আণ্ডাৰ ছেকশ্যন 8 Clause 1 Subclause J of the Personal Information Exemption। মানে RTI আমি কি কৰিব নোৱাৰোঁ, পাৰ্চনেল ইনফৰমেশ্যন বিচাৰিব নোৱাৰোঁ ফ্ৰম এনি গভৰ্ণমেণ্ট অফিচিয়েল। তো তাত ফ্ল'ৰ ইণ্টাৰপ্ৰিটেশ্যন, দ্য লজ এনাউ ডিনাইন অনলি ইফ কিহৰ কাৰণে ডিনাইল হ'ব দ্যাট দ্য ইনফৰমেশ্যন হেজ ন' পাব্লিক ইণ্টাৰেষ্ট। যদি ইনফৰমেশ্যন ডেটো চ' মটো কেছ যদি কমিশ্যনে ফিল কৰে ডেট দিছ ইজ নট ফৰ পাব্লিক ইণ্টাৰেষ্ট, মই যিটো আগতে কৈছিলোঁ ইনটুইশ্যন এণ্ড ডিছক্ৰিশ্যন বট কামছ together. Thereafter, it invades personal privacy without justification. Personal privacy যদি invasive হয় without justification, then they can deny যে আমি এইটো ইনফৰমেশ্যন নিদিওঁ। আৰু সেই জাজমেণ্টটোৰ ইম্পেক্ট কি আছিলে, that said precedent of denying information without assessing public interest। তাৰপিছত Parliament had provided a test that information not denied to Parliament should not be denied to citizen. Information not denied to Parliament should not be denied to citizen. So, the Parliament দিয়া হৈছে then কি citizenকো দিয়া হ'ব লাগে। This ruling distorted the RTI Act and weakened transparency। তো লাহে লাহে কি হ'ল, ডিমটিভেটেড আছিলে অলৰেডি, এতিয়া কি হৈছে ট্ৰেন্সপাৰেঞ্চিটো লেক আহিল। অ'কে, তাৰপিছত এটা আমি কেছ পাওঁ লিড টু absurdity, that is the Nasiruddin versus Sitaram Agarwal case 2003। এইটো জাজমেণ্টত কি কোৱা যায়, ইফেক্টিভলি ৰিৰোড দ্য RTI Act উইদাউট লেজিছলেটিভ বেকিং। RTI Actখন ৰিৰোড কৰা গ'ল উইদাউট লেজিছলেটিভ বেকিং। অ'কে, এণ্ড দ্যাট লং টাৰ্ম কনচিকুৱেঞ্চেছ গিৰিশ ৰামচন্দ্ৰ দেশপাণ্ডে ruling has been cited in the 6 cases solidifying RTI restriction। তো লাহে লাহে কি হ'ল, এই RTI ট্ৰেন্সপাৰেঞ্চি কমিল। নেক্সট যিটো এক্সেচিবল আছিলে এভেইলেবল আছিলে তাৰ এভেইলেবিলিটিটো কমি গ'ল। বাট উই এজ এ চিটিজেন অফ দিছ নেশ্যন উই শুড হেভ দ্য ৰাইট টু ন' এবাউট অল দ্য ইনফৰমেশ্যন হুইচ ইজ হেপেনিং এৰাউণ্ড আছ। অ'কে, বিকজ উই আৰ দ্য ৰিয়েল কিং। অ'কে, উই দ্য পিপল অফ ইণ্ডিয়া হেভিং solemnly resolved to constitute India into a social, secular, democratic republic। Okay, so তাৰ আণ্ডাৰত if we are the real king, they are our representative, then they should be responsible to us and this was the only act through which they were responsible to us। But এই actখন কি হৈছে, এটা transparency like all these issues are happening at that moment and a call to action। তো ইয়াৰ আণ্ডাৰত কি হৈছে, যেনেকৈ আমি এটা কেছ পাইছিলোঁ ইন দিল্লী, এজন ইণ্ডিপেণ্ডেণ্ট জাৰ্নেলক কি কৰা গৈছে, বাই কিলিং হিম চেপ্টিক টেংক এটাত ডেড বডি পোৱা গৈছে। ডেট মিনছ ইয়াৰ লগত উই কেন ৰিলেট দ্য হুইচেল ব্লোৱাৰ কেছ। ইয়াৰ দ্য RTI Act আমি কিবা এটা কথা গম পালোঁ, ঠিক আছে। তো ছাপ'জ ই মে বি দ্য এগেইনষ্ট দ্য ৰুলিং গভৰ্ণমেণ্ট এণ্ড বাই দ্য এগেইনষ্ট দ্য অপজিশ্যন। তো তাৰপিছত যদি হুইচেল ব্লোৱাৰ হয় আফটাৰ ব্লোয়িং বা আফটাৰ গিভিং দ্য ডাটা টু দ্য নৰ্মেল পাব্লিক, দেন দ্য ষ্টেট শুড বি ৰেছপনচিবল টুৱাৰ্ডছ দ্য ছেফটি অফ দ্যাট পাৰ্চন। দ্যাট ইজ দ্য হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন এক্ট। দেয়াৰ শুড বি ষ্ট্ৰিক্টলি ইমপ্লিমেণ্টেড। যদি হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন এক্ট নাথাকে দেন হোৱাই উইল আই
মই কিয় যাম ইন ফ্ৰণ্ট অফ ডেট, মই সন্মুখত কিয় যাম, মই নিজে নিজৰ অসুবিধা বা নিজে নিজৰ সমস্যাৰ সন্মুখীন হ'ব মই কিয় যাম, তো মোক প্ৰটেকশ্যন লাগিব ইফ আই ব্ল' দা হুইছিল। তো ডেট ৱাজ দ্য কেছ হুইচ কেন বি ৰিলেটেড টু দিছ এণ্ড কল টু চিটিজেন্স অল দিছ আৰ। Then, Right to Information 2005, this is the overview. যিখিনি মই কৈ দিলোঁ, it is enacted in June 2005, came into force in October 2005. It grants citizens information from public authorities. এটা কাৰ এগেইনষ্টত আমি RTI Act ফাইল কৰিব পাৰোঁ? Suppose it is যেনেকৈ আমি ফাণ্ডামেণ্টেল ৰাইটছ এভেইলেবল এগেইনষ্ট দ্য ষ্টেট, এটা ষ্টেট কোন লিখা আছে আৰ্টিকেল 12, that whoever has their own jurisdiction in certain area, upon that area, that organization will be treated as a state. Okay, এটা RTI কাৰ পৰা ল'ব পাৰোঁ আমি? As per 2H of the RTI Act, আমি কাৰ পৰা ইনফৰমেশ্যন ল'ব পাৰোঁ? যদি এই গভৰ্ণমেণ্ট অফিচিয়েল হয়, যদি এই অৰ্গেনাইজেশ্যনটোত অলপ হ'লেও ফাণ্ডিং বা ইনডাইৰেক্টলি বা ডাইৰেক্টলি ফাণ্ডিংছ ৰিলেটেড টু দ্য গভৰ্ণমেণ্ট, দেন দিছ RTI Act is available against that organization. Okay, and these are the backgrounds are under আহিছিলে। তো right to obligation, right to request information, which is under Article 19 and Article 21. Protective disclosure, Section 4 are also there. But there is a exempted section of it. Exempted section is the Section 8 of this Act. So Section 8 at ki ase, the second schedule exemptions cover 27 intelligence security agencies. So intelligence security agencies will have any conduct will be exempted from the RTI Act. It is the IB, RAW, CRT and TRO. All their conducts will be exempted from the RTI Act. And as jurisdiction appeal, lower courts barred from hearing RTI cases. So there are many statements. Yet বহুত statement আছে যিখিনি মই just অলপকে বুজাই দি আছোঁ। তো statement based question we can expect this time from this RTI Act. তো lower courts barred from hearing RTI cases. Lower courts means district court শুনিব নোৱাৰে RTI related cases. আৰু কোনে পাৰিব শুনিব? অকল Supreme Court and High Court under the Article 32 and 226 of Indian Constitutions. Appeals process কি থাকিব? Citizens can challenge PIO decisions if denied information. যদি denied information হয়, then you can challenge this. Okay, so time limit কি তাৰ? Standard request 30 days, urgent life liberty related 48 hours কি আহিব লাগিব information. Okay, এতিয়া সমস্যা হৈছে ইয়াত there is a recent amendment. এই amendmentটোত কি কৰা গৈছে? It changes the terms of information commissioner. Okay, information commissioner টার্ম কি হৈছে চেঞ্জ কৰা গৈছে। এতিয়া সেন্ট্ৰেল গভৰ্ণমেণ্টে কন্ট্ৰোল কৰিব salaries, allowances and tenure of the information commission. That means central government is holding that position. Okay, যেনেকৈ আমাক কিবা এটা কাম যদি কৰিব লাগে, they need independence. যেনেকৈ UPSC is an independent body. Okay, judiciary is independent from executive actions. Then যদি information commission are truly formed for giving information, for giving transparency, for bringing transparency into that system, that then this office should be independent from the executive actions. Okay, so all these are Digital Personal Data Protection Act. It is amended, that is Section 8(1) subclause J exempt all personal information from RTI disclosure. So Supreme Court direct কৈ দিছে যদি personal information আহে under this Section 8, then it cannot be disclosed. Okay, so that under time power, that is the Central Information Commission has declared several national, regional political parties to be public authorities under the RTI Act. So political parties are also under the RTI Act, which is several. কোনে declare কৰিছে? By the Central Information Commission. Then we can end this news with this quote. আৰু যদি আমি প্যাৰাগ্ৰাফ লিখোঁ, যেটো মই কৈ থাকোঁ বাৰে বাৰে, after reading a news বা ইয়াৰ পৰা নিউজ এটা চোৱাৰ পিছত you just do one thing, write a paragraph upon that news. Okay, প্যাৰাগ্ৰাফটো লিখিলে কি হয়, সেইটোৰ ওপৰত এনালিটিকেল মাইণ্ডছেট এটা নিজে নিজে ডেভেলপ হৈ যায়। তো প্যাৰাগ্ৰাফটো লিখি যদি এনেকুৱা কোট এটাৰে আমি এণ্ড কৰোঁ, that is where a society has chosen to accept democracy as its cradle fate, it is elementary that the citizen ought to know what their government is doing. তো যদি ডেমক্ৰেসি আহিব লাগে as a cradle fate, then citizens should have know, বা citizens জানিব লাগে যে গভৰ্ণমেণ্টে কি কৰি আছে। Okay, and the only way to know this is the media. Our media condition in India is not that good. That is, in Press Freedom Index, we ranked 160 out of 180 nations. Okay, so you can end this paragraph with this type of quotes. Okay, next move to the next news, which is the surveillance capitalism.
And this is important from GS paper 1 society, GS paper 3 science and tech, and also GS paper 4 ethics point of view. তো আজি নিউজত কি আছিলে, দেয়াৰ ইজ এ ষ্টৰি এবাউট এ BNC, যেনেকৈ অৰ্ণৱ ষ্টৰি আছিলে চাৰ্টাৰ্ড একাউণ্টেণ্ট টপ কৰিছিলে, তো সেনেকুৱা ষ্টৰি এটা আছে। বি আৰু চি ফোনত কথা পাতিছিলে কি মোক বিয়াত এইবাৰ এইটো জুৱেলাৰী, এইটো ড্ৰেছ, এইযোৰ শ্বুজ এনেকৈ লাগিব। তাৰপিছত কি হ'ল, ইন দ্য নেক্সট ডে সেই কনভাৰ্চেশ্যনখিনি লিক হৈ গ'ল। লিক হৈ যোৱাৰ পিছত এগেইন ট্ৰলিং ষ্টাৰ্ট হ'ল। দিছ ইজ দ্য ছাৰ্ভিলেঞ্চ কেপিটেলিজিম, দ্য পাৱাৰ টু কণ্ট্ৰল পাৰ্চনেল ডাটা। অ'কে, তো সেই ৰিলিজ হোৱাৰ পিছত this is came in the news. The definition is surveillance capitalism. This story is the basic definitions. Refer to the commodification of personal data by corporations for profit. Profit or karone jodi commodification kora jay personal data, you can write it as a one liner. It is coined by Shoshana Zuboff. Okay, coin kora goise. তো এটা আমার perspective, that is Indian society and our science and tech perspective আমি কি পাও। Okay, unlike the traditional capitalism, this is something else. Okay, goods and all those size পৰা এতিয়া আমি যদি কিবা এটা এপ ইনষ্টল কৰিব লাগে, okay, এপটো ইনষ্টল কৰিলোঁ, এপটো খোলাৰ প্ৰথমতে কি আহিব, উই নিড টু গিভ পাৰ্মিশ্যন টু দ্য এপ। প্ৰথমতে কি আহিব, ইউ হেভ টু গিভ দ্য লোকেশ্যন। অ'কে, লোকেশ্যন দিলোঁ, ঠিক আছে। দিয়াৰ পিছত যদি কিবা কলিং ৰিলেটেড এপ হয়, দেন ইউ হেভ টু গিভ এক্সেছ টু ইয়ৰ ফোন বুক, ফোন ডায়েৰী বা অল দোজ ছেভিং নাম্বাৰ্ছ প্ৰথমতে দিলোঁ। তাৰপিছত ইউ হেভ টু গিভ এক্সেছ টু দ্য গেলাৰী ইফ ইউ আৰ ইনষ্টলিং এ ছ'চিয়েল মিডিয়া এপ। তো আমি এক্সেছবিলাক দি দিলোঁ। এক্সেছ যে আমি দিলোঁ, এক্সেছ দিয়াৰ পিছত সেই এক্সেছখিনিৰ জৰিয়তে সেই এপটো যোনে কণ্ট্ৰল কৰি আছে, দে কেন এক্সট্ৰেক্ট আৱাৰ পাৰ্চনেল ডাটাছ। যেনেকৈ if you are using a Chinese phone, that is Xiaomi, Oppo or anything else, if you are using this Xiaomi, Realme, then আমি গম পাওঁ যে ডাটা বহুত লিক হয়। হঠাৎ আমাৰ ফোন আহি যায়, 25 লাখৰ লটাৰী আহি যায়, এক্সেট্ৰা। তো ডাটা লিকেজ ইজ এ বিগ ইছ্যু। বাট ছাৰ্ভিলেঞ্চ কেপিটেলিজিম কি হয়, যদি পাৰ্চনেল ডাটাটো কমোডিফিকেশ্যন কৰা যায়, যদি কমোডিফিকেশ্যন কৰি আমাৰ এগেইনষ্টত ইউজ কৰা যায়, ছাপ'জ আই হেভ এ ফটো ইন মাই গেলাৰী উইচ আই কেনট শ্ব' পাব্লিকলি, ঠিক আছে। যদি সেইটো ফটো in public domain ahi jay, then my privacy, my sovereignty and my pride is compromised. Okay, so these are the problems related to this issue and we have to solve this in this globalized platform. Okay, so it is a different from the all past form, that is the surveillance capitalism differs fundamentally from the industrial capitalism. So basic jodi ami again economic section to saw. Okay, industrial capitalism, this deals with our needs and demand, but this deals with not only our needs and demand but also our securities, privacy, pride and all those sections. Okay, so surveillance, corporate involvement, তো যিহেতু টেক ৰিলেটেড ডেভেলপমেণ্ট হৈ আছে, ডেট ইজ দ্য ছাৰ্ভিচ। আমি যোৱাকালি পাইছিলোঁ নিউজত যে কি হৈছে, 2030লৈকে কি হ'ব, লেবাৰ শ্বৰ্টেজ হ'ব, ডেট ইজ স্কিল লেবাৰৰ শ্বৰ্টেজ হ'ব বাই 2030, এৰাউণ্ড 85.2 বিলিয়ন, 2 মিলিয়ন পিপল কি হ'ব, লেবাৰ শ্বৰ্টেজ হ'ব। তো তাৰ কাৰণে কি লাগে, আমাক গ্ৰ'থ লাগে ইন দিছ স্কিল ফিল্ড। তো উই আৰ গ্ৰ'য়িং ইন দিছ গ্ল'বেলাইজ ফিল্ড, Internet of Things and using internet, all those apps we are using, but that problem is that we are also compromising our privacy, our own dignity. Okay, so that under it is a weak oversight, accountability, of course, policy concerns, impact on individuals, then data depends and fragility. Therefore Cambridge Analytical scandal in 2014, that কি হৈছিলে, Facebook user data harvested without consent. ফেচবুকে কি কৰিছিলে, ডাটা হাৰভেষ্ট কৰিছিলে ফ্ৰম দেট ইউজাৰ উইদাউট ইটছ কনচেণ্ট। বাট ফাৰ্ষ্টতে আমি কি দিলোঁ, উই হেভ গিভেন এক্সেছ, আৰু যদি এক্সেছ নিদিওঁ উই কেনট ইউজ দ্য এপ, ঠিক আছে। যেনেকৈ আমি ছাপ'জ জমেট' বা উবেৰ আমি ইনষ্টল কৰিলোঁ, তো ফাৰ্ষ্টতে 3টা অপশ্যন আহিব, গিভ লোকেশ্যন, অ'কে, ফৰ দিছ টাইম অনলি এণ্ড ফৰ পাৰমানেণ্টলি ৱাইল ইউজিং দ্য এপ, তেনেকৈ দিব। তো while using the app কৰিলোঁ, যদি এপটো আমি অপেন কৰোঁ, দেন অট'মেটিকেলি that users know where exactly we are. Okay, that means somehow I am exposed. Okay, so now we should regulate this. So there are some regulating surveillance capitalism. কেনেকৈ? Through Digital Personal Data Protection Act 2023.
Okay, our legislative is making some act. First one is Digital Personal Data Protection Act, which failed to curb data commodification. Still, there is a law, okay, like General Data Protection Regulations and Digital Personal Data Protection Act. Thereafter, corporate and political influences, surveillance, state nexus. Okay, all these are we can use. There is this act. Okay, these are the Protection Act of 2023. Okay, so not going into the depth, we just need the crux of this news. News is that in this field, we have to protect ourselves. আমি আমার নিজৰ সত্ত্বখিনি protect কৰি, that is our privacy protect কৰি, we have to acquire skills and contribute towards our growth, economic growth and societal growth also. Okay, let's move to the next news. The next news is related to US votes in favor of Russia and UN. কি হৈছে এতিয়া ষ্ট্ৰাকচাৰত যে ডোনাল্ড ট্ৰাম্প অহাৰ পিছত হোল জিঅ' পলিটিকেল চিনাৰিটো চেঞ্জ হৈছে। ইউনাইটেড নেশ্যন জেনেৰেল এছেম্বলিত যদি কিবা এটা বিল এখন পাছ হয়, ছেকশ্যন এটা পাছ হয়, ঠিক আছে, চাপ'জ ইণ্ডিয়াৰ এগেইনষ্টতে ইউনাইটেড নেশ্যন জেনেৰেল এছেম্বলিত কিবা এটা পাছ হয়, তো ইণ্ডিয়াক কোৱা গ'ল যে ইণ্ডিয়াই কেতিয়াও চাউথ ইষ্ট এছিয়ান নেশ্যনৰ লগত ট্ৰেড কৰিব নোৱাৰিব বা চাউথ ইষ্ট এছিয়ান নেশ্যনৰ লগত ৰিলেশ্যন ৰাখিব নোৱাৰিব। ইউনাইটেড নেশ্যন জেনেৰেল এছেম্বলিত পাছ হৈ গ'ল। এতিয়া সেই যে পাছ হ'ল, নাও ইট কামছ টু ডেট এনফৰ্চমেণ্ট ছেকশ্যন। যদি বিল এখন পাছ হয়, ইউজুৱেলি আমাৰ পাৰ্লিয়ামেণ্টত কি হয়, বিল এখন পাছ হ'লে প্ৰেচিডেণ্টে চাইন কৰাৰ পিছত এক্ট হ'ব এণ্ড উই হেভ টু ফ'ল' দ্য এক্ট। যদি ফ'ল' নকৰোঁ দিয়াৰ আৰ পানিছমেণ্ট এগেইনষ্ট ইট। বাট ইউএন জেনেৰেল এছেম্বলিত তেনেকুৱা নহয়, ইট ইজ নন বাইণ্ডিং, বাইণ্ডিঙে নহয়। তো তাত কি কোৱা গৈছে যে ইউক্ৰেইনক সেইৰ পৰা ৰাছিয়াক ইউক্ৰেইনৰ পৰা ট্ৰুপছবিলাক উইথড্ৰ কৰিব দিছে এণ্ড ফৰ ৰেচপেক্ট দ্য ছভাৰিনিটি অফ ইউক্ৰেইন। ঠিক আছে, তাৰ সেইখন পাৰ হৈ গৈছে। 93 কাণ্ট্ৰিজ ভোটেড ফৰ ইট, বাট কোনে ভোট কৰা নাই? G7 কাণ্ট্ৰিজ ভোট কৰিছে এক্সেপ্ট US এণ্ড ইণ্ডিয়া। ব্ৰিক্স কাণ্ট্ৰি কি কৰিছে? এবষ্টেইনড। USA কি কৰিছে? ফৰ ৰাছিয়া, নট এগেইনষ্ট। ফৰ ৰাছিয়া USA ভোট কৰিছে। অ'কে, দেট মিনছ USA ইউক্ৰেইনৰ এগেইনষ্টত ভোট দিছে। বাট ৰিজলিউশ্যনখন পাছ হোৱাৰ পিছতো দিছ ইজ নট লিগেলি বাইণ্ডেড। ৰাছিয়া এইটো কৰিবই লাগিব, দিছ ইজ নট বাইণ্ডেড। বাট যিটো বেলেগ ছেকশ্যন আছে, ডেট ইজ দ্য ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউঞ্চিল, দেয়াৰ দিছ ইজ এ ডিফাৰেণ্ট পাৰ্ট। আমি যদি ইউনাইটেড নেশ্যনৰ গোটেই ষ্ট্ৰাকচাৰটো চাওঁ, জেনেৰেল এছেম্বলি, ইকোৱাছ, তাৰপিছত ছিকিউৰিটি কাউঞ্চিল, ছেক্ৰেটেৰিয়েট, তো চবৰে মেকানিজমবিলাক বেলেগ বেলেগ, চবৰে কামবিলাক বেলেগ বেলেগ। নিউজত এইকাৰণে আছিলে এইটো, কাৰণ কিয় USA ৰাছিয়াৰ হৈ ভোট দিছে, ৰাছিয়াৰ ফৰ ৰাছিয়া USA কি কৰিছে? ভোট দিছে। ইণ্ডিয়া, অল দ'জ ব্ৰিক নেশ্যনে এবচেণ্ট আছে ইন দ্য ভোটিং ছিষ্টেম। যেনেকৈ আমি ইয়াত পাওঁ ইউনাইটেড কিংডমে ইট ইজ য়েছ ফৰ ইউক্ৰেইন ভোট দিছে, ঠিক আছে, এণ্ড US ভোটেড এগেইনষ্ট দ্য ইউক্ৰেইন। অ'কে, তো জেনেৰেল এছেম্বলি ৰিজলিউশ্যন ৰাছিয়াৰ যিটো US শ্বিফ্ট ইন পজিশ্যন, যেতিয়াৰ পৰা ট্ৰাম্প আহিছে তেতিয়াৰ পৰা কি হৈছে? শ্বিফ্ট টুৱাৰ্ডছ ৰাছিয়া। বাইডেন থাকোঁতে কি হৈছিলে? এগেইনষ্ট। অ'কে, তো এতিয়া ইউক্ৰেইনৰ আগতে কি আছিলে? হোল বেকড বাই ইউৰোপিয়ান নেশ্যনছ এণ্ড US। এতিয়া যদি US গুচি যায়, অফক'ৰ্ছ ৰাছিয়া ইউক্ৰেইন ৱাৰ 3 বছৰ হ'ল, ইট কমপ্লিটেড দ্য 3 years old। নাও যদি USA উইথড্ৰ কৰে ফ্ৰম দ্য বেক অফ ইউক্ৰেইন, কি হ'ব? এইটো চাইডে পাৱাৰ অট'মেটিকেলি ইনক্লাইন হৈ যায়। তো ৰিচেণ্ট শ্বিফ্ট US শ্বিফটেড টুৱাৰ্ডছ দ্য ৰাছিয়ান পাৰ্ট। অ'কে, ইণ্ডিয়াছ এবষ্টেনশ্যন, ইণ্ডিয়া কি আছিলে? ইন এভৰি ৰিজলিউশ্যন এগেইনষ্ট ৰাছিয়া ইণ্ডিয়া কি আছিলে? এবচেণ্ট আছিলে, since it is a member of the BRIC nation. BRIC nationৰ লগত কি আছিল ৰিলেশ্যন? BRIC নেশ্যনছবিলাকে কি আনিছিলে? ব্ৰিক্স কাৰেঞ্চি আছিলে। বাট ইণ্ডিয়াই কি কৈছে? দিছ ইজ নট পচিবল। অ'কে, আমি US ডলাৰ যদি তাৰ যদি কিবা আমি ছাবষ্টিটিউট বিচাৰিব লাগে, বাট ব্ৰিক্স কাৰেঞ্চি এট প্ৰেজেণ্ট ইজ নট পচিবল, তেনেকৈ কৈ তাৰ পৰাও ইণ্ডিয়াই কি হৈছে? সেই ৰিজলিউশ্যনটোত ইণ্ডিয়া নাই, ডেট ইজ যিটোত কোৱা হৈছে যে ব্ৰিক্স কাৰেঞ্চি আনিব ছাবষ্টিটিউট হিচাপে US ডলাৰ। অ'কে, তো ইয়াত এবাৰ দ্য UN জেনেৰেল এছেম্বলি ভোট, তাত কৈছে 93 মেম্বাৰে ফৰ ফেভাৰ, সেইখনৰ ফেভাৰত ভোট দিছে। অ'কে, 193। ইট ইজ জেনেৰেল এছেম্বলি, মানে 50% ভোট হ'লে পাছ হৈ যায়। এণ্ড ডেট বিল পাছড। কোনে ভোট দিছে? অষ্ট্ৰেলিয়া, জাপান, ছিংগাপুৰ, অল দিছ নেশ্যনে এগেইনষ্ট ৰাছিয়া ভোট দিছে আৰু সেইখন বিল পাছ হৈছে। মানে সেইখন ৰিজলিউশ্যন পাছ হৈছে। ৰিজলিউশ্যনখনত কি কোৱা গৈছে যে
ইউক্ৰেইনৰ পৰা কি কৰিব লাগে উইথড্ৰ কৰিব লাগে ৰাছিয়ান ট্ৰুপছ ফৰ গিভিং ৰেচপেক্ট টু দ্য সভাৰেণ্টি অফ ইউক্ৰেইন আৰু কোন এবচেণ্ট আছে 65 কাণ্ট্ৰিজ এবচেণ্ট আছে that is all those BRIC nations Middle Eastern nations Saudi Arabia that is GCC and Ethiopia Argentina okay কি আছে তাৰ পৰা এবচেণ্ট আছে আৰু এগেইনষ্টত কোনে ভোট দিছে ৰাছিয়াটো অফ কোৰ্স এগেইনষ্টত ভোট দিব most important part is US North Korea okay these three countries are enemy towards each মানে US ৰাছিয়া ৰিলেশ্যন ভাল নহয় US নৰ্থ কোৰিয়াৰ ৰিলেশ্যন ভাল নহয় কিম জং উনটো সদায় কয় ন মই আজি তাত নিউক্লিয়াৰ বম পেলাই দিম তো এই তিনিখন কাণ্ট্ৰি একেলগ হৈছে এবাৰ একেলগে এগেইনষ্টত ভোট দিছে এণ্ড দিজ অল কাণ্ট্ৰিজ আৰ টুগেদাৰ উইথ okay তো তাৰ আউটকাম কি হৈছে there is the resolution is adopted the United Nations General Assembly hall erupted in applause okay applause হৈছে তথাপি ৰাছিয়াৰ ওপৰত কি নহয় it is legally binded নহয় and you stable resolutions to path to peace then France's amendment asile that it sends the phrase Russia's Federation Ukraine conflict to full scale invasion of Ukraine by Russia France ki korse change kori dise France ki koise not Russian Federation Ukraine conflict that is it is a full scale invasion of Ukraine by Russia full scale invasion korise upon Ukraine whatever the cause is NATO related cause and all there you all know that okay so statement from US Ukraine ki aise that US representative Dorothy C United Nations General Assembly regions failed to stop the war that failed WHO pora kio eject korise US government because that কোৱা গৈছে যে ইমান ডাঙৰ পেণ্ডেমিক এটা COVID-19 পেণ্ডেমিক যদি WHO নিচিনা অৰ্গেনাইজেশ্যন এটা ৰখাব পৰা নাই then there is no use of this type of organization then will not be a part আমি তাৰ পাৰ্ট হিচাপে নাথাকো ঠিক আছে তাৰপিছত ইউক্ৰেইন ডেপুটি ফৰেইন মিনিষ্টাৰে কি কৈছে asserted Ukraine's right to self defense under the UN Charter yeah we have right to self defense and বাকি নেশ্যন বিলাকে হেল্প কৰিব লাগে this is the only motto যাৰ কাৰণে ইউনাইটেড নেশ্যনছ ফৰ্ম হৈছিলে that for peace and security of the global এতিয়া যদি ওয়ার্ল্ড ওয়ার হয় অফ কোর্স the world will be an end পৃথিৱীখন খতম হৈ যাব না যদি এটা নিউক্লিয়াৰ ওয়ার হয় তো তাৰ কাৰণে কি ফৰ্মেশন হৈছিলে আফটাৰ দ্য সেকেন্ড ওয়ার্ল্ড ওয়ার ইউনাইটেড নেশ্যনছ okay but still in the security council it is a old structure it needs to be amendment লাগে তাত in India to বাৰবাৰ কৈছে that we need a permanent membership আটাতকে বেছি পপুলেশন থকা কান্ট্ৰিখনে যদি পার্মানেন্ট মেম্বাৰ নহয় and the United Nations General Security Council then it is useless okay and this is the United Nations structure yes here General Assembly Security Council International Court of Justice তাৰপিছত Secretariat Economic and Social Council that is ECOSOC Trusteeship Council okay লগতে goals কি আছিলে maintaining global peace and security the primary goal then developing friendly relations assuming international cooperations and all these are okay তো তাৰ লগত other organization বিলাকো ফৰ্ম হৈছে যেনেকৈ যোৱাকালি আমি পাইছিলোঁ that is the International Labour Organization আছে যেতিয়াও কৈছিলে যে 48 hours working hour হ'ব লাগে in a week and Japanese structure হিচাপত কি কোৱা গৈছিলে যে 45 hourতকৈ বেছি কি হ'ব নালাগে monthly overtime হ'ব নালাগে and all these are organizations formed under agencies formed under the United Nations okay let's move to the next news related to makhana okay আমি সবে খাই পাইছো and this is important from JS paper 3 agriculture point of view তো কি হৈ গৈছে যে মাখানাই কি কৰিব বিহাৰ the state of Bihar কলৈকে লৈ যাব to the world level state of বিহাৰক মাখানাই কলৈকে লৈ যাব world level it is basically যেনেকৈ ইয়াৰ plan to like the lotus পদুম ফুলৰ নিচিনা ঠিক আছে preparation system and these are required climatic condition temperature কিমান লাগিব okay relative humidity 50 to 90% annual rainfall 100 to 250 centimeter and smooth loamy soil this temperature is for preparing makhana okay not for their plantation okay আৰু benefits কি makhana it is a kind of hydrophyte used both drug and food exhibits যেনেকৈ আমি হেলিকু যিটো খাওঁ পদুম ফুলৰ যিখিনি আমাৰ যেনেকৈ মাটিৰ তলত হোৱা নাইট্ৰজেন যুক্ত উদ্ভিদখিনি আমি পাওঁ তাত হেলিকু তাত আহে তো মাখানা ইজ অলছ' লাইক ডেট বাট দ্য প্লেণ্ট ইজ ডিফাৰেণ্ট ইট ইজ লাইক এ লটাছ প্লেণ্ট অ'কে এণ্ড ইট ইজ অলছ' এ একুৱেটিক ক্ৰপ অ'কে তো গ্ৰ'য়িং ইম্পৰ্টেঞ্চ কি বিহাৰ প্ৰডিউচেছ 85% অফ ৱৰ্ল্ডছ মাখানা পৃথিৱীৰ যিমান মাখানা প্ৰডিউচ হয় তাৰে 85% অকল বিহাৰত প্ৰডাকশ্যন দেয়াৰ ফৰ দিছ ইজ অপৰচুনিটি ফৰ বিহাৰে ক'লৈকে লৈ যাব পাৰে মাখানাই বিহাৰক কলৈকে লৈ যাব পাৰে আপ টু দ্য
গ্লোবেল লেভেল তাত কি দিয়া গৈছে টাৰ্গেট ফৰ 2035 কাল্টিভেশ্যন এৰিয়া এক্সপেণ্ড টু 70,000 হেক্টৰলৈকে এক্সপেণ্ড কৰা গৈছে প্ৰডাকশ্যন ৰাইজ ফ্ৰম 23,000 মেট্ৰিক টন টু 78,000 মেট্ৰিক টন মাৰ্কেট ভেলু কিমান 2,000 কৰোৰৰ পৰা 13,260 কৰোৰলৈকে ইনক্ৰিজ কৰাৰ টাৰ্গেট লগতে কি হ'ব এমপ্লয়মেণ্ট 20,000ৰ পৰা 50,000লৈকে হুইচ ইনকাম শুড বি 5 lakhs to 7 lakhs per year. Okay, so this is the basic news related to Makhana. Okay, so আজিৰ newspaper analysis ভিডিঅ'টো দেখিনি আছিলে তো if you have any doubt regarding any explanation section till today যেতিয়াৰ পৰা হৈছে CSAP Academyৰ so you can just drop a comment in our comment section also you can find us our website dia ase in the description jodi kiba doubt thake you can jodi you want to reach us then go to the website and if you're not getting it then eta comment section comment drop korile we will get back to you okay to ajir video analysis video to dekhini asile hope you liked it and thanks for watching